নমস্কাৰ প্ৰিয়দৰ্শকসকলোকে স্বাগতম জনাইছোঁ মই পাৰ্থ প্ৰিয়দৰ্শক অহা দেওবাৰলৈ পুনৰ অসমত নিযুক্তি পৰীক্ষা অনুষ্ঠিত হ'ব গ্ৰেড থ্ৰী গ্ৰেজুৱেট লেভেলৰ নিযুক্তি পৰীক্ষা এতিয়াৰ প্ৰাসংগিক প্ৰশ্নটো হৈছে এইবাৰো নিযুক্তি পৰীক্ষা চলি থকাৰ সময়ত বা নিযুক্তি পৰীক্ষা আৰম্ভ হোৱাৰ পূৰ্বে ইণ্টাৰনেট নিযুক্তি পৰীক্ষা চলি থকা সময়ছোৱাৰ সময়ছোৱাত কৰ্তন কৰা হ'ব নেকি প্ৰাসংগিক প্ৰশ্ন বিগত সময়তো যেতিয়া নিযুক্তি পৰীক্ষা অনুষ্ঠিত হৈছিল আজি কিছু দুই সপ্তাহৰ পূৰ্বে তেতিয়াও ইণ্টাৰনেট কৰ্তন কৰা হৈছিলে এক নিৰ্দেশ আহিছে ঝাৰখণ্ড উচ্চ ন্যায়ালয়ৰ ঝাৰখণ্ড উচ্চ ন্যায়ালয়ে স্পষ্টকৈ নিৰ্দেশ দিছে ঝাৰখণ্ড ৰাজ্যত ইণ্টাৰনেট কৰ্তন কৰিবলৈ হ'লে পৰীক্ষাৰ মাজত নিযুক্তি পৰীক্ষাৰ মাজত ইণ্টাৰনেট কৰ্তন কৰিব নোৱাৰিব এই নিৰ্দেশ ঝাৰখণ্ড চৰকাৰক ঝাৰখণ্ডৰ উচ্চ ন্যায়ালয়ে প্ৰদান কৰিছে আৰু যদিহে অৱকাশ আহে প্ৰয়োজনীয়তা আহে ইণ্টাৰনেট কৰ্তন কৰিবলৈ তেতিয়া উচ্চ ন্যায়ালয়ৰ অনুমতি সাপেক্ষেহে ইণ্টাৰনেট কৰ্তন কৰিব পাৰিব গতিকে ঝাৰখণ্ড উচ্চ ন্যায়ালয়ৰ এই যি নিৰ্দেশ যোৱা দুদিনৰ আগতে যি নিৰ্দেশ আহিছে পৰীক্ষাৰ সময়ত ইণ্টাৰনেট কৰ্তনক লৈ সেই নিৰ্দেশ অসমত প্ৰযোজ্য হ'ব নেকি বা অসমতো কোনোবাই গোচৰ তৰি ন্যায়ালয়ত গোচৰ তৰি ঝাৰখণ্ড উচ্চ ন্যায়ালয়ৰ সেই নিৰ্দেশৰ উদ্ধৃতি দি অনুৰূপ নিৰ্দেশ লাভ কৰিব পাৰে নেকি প্ৰাসংগিক প্ৰশ্ন এই বিশ্লেষণ আগ্ৰহণ প্ৰিয় দৰ্শক কাৰণ আৰু আৰু কিছুদিনৰ পিছত নিযুক্তি লেভেল নিযুক্তিৰ অসম চৰকাৰৰ নিযুক্তি পৰীক্ষা অনুষ্ঠিত হ'ব যোৱা বুলি নিচিনা এইবাৰো ইণ্টাৰনেট কৰ্তন কৰা হ'ব নেকি প্ৰথম ই এটা প্ৰাসংগিক প্ৰশ্ন ঝাৰখণ্ডত কিয় ইণ্টাৰনেট কৰ্তন কৰাৰ প্ৰয়োজনীয়তা আহি পৰিল পৰীক্ষাৰ মাজত দ্বিতীয়টো প্ৰাসংগিক প্ৰশ্ন তৃতীয়টো প্ৰাসংগিক প্ৰশ্ন ভাৰতবৰ্ষৰ কি সেই বিশেষ আইন যি আইনৰ অধীনত ইণ্টাৰনেট কৰ্তন কৰে ৰাজ্য চৰকাৰসমূহে ই এটা প্ৰাসংগিক প্ৰশ্ন আৰু চতুৰ্থ প্ৰাসংগিক প্ৰশ্নটো ইণ্টাৰনেট কৰ্তন কৰিলে স্বাভাৱিকতে আমি বহু বস্তুৰ পৰা বহু বিষয়ৰ পৰা বহু ঘটনাৰ পৰা বঞ্চিত হওঁ অৰ্থনৈ অৰ্থনৈতিকভাৱে এখন ৰাজ্য বা এখন দেশত যদি ইণ্টাৰনেট কৰ্তন হয় অৰ্থনী নৈতিকভাৱে বহু লোকচানৰ সন্মুখীন হয় গতিকে ইণ্টাৰনেট কৰ্তন কৰাটো এক প্ৰকাৰ মৌলিক অধিকাৰ খৰ্ব কৰা হয়নে নহয় আদালতে কি কয় এইকেইটা প্ৰাসংগিক প্ৰশ্নই এই মুহূৰ্তত বিশ্লেষণ কৰিবলৈ চেষ্টা কৰিম পোনে পোনে আমি আৰম্ভ কৰোঁ ঝাৰখণ্ড উচ্চ ন্যায়ালয়ৰ বিষয়টোৰ পৰা প্ৰিয়দৰ্শক যোৱা শনিবাৰ আৰু দেওবাৰে ছেপ্তেম্বৰৰ একৈছ আৰু বাইছ তাৰিখে ঝাৰখণ্ডত নিযুক্তি পৰীক্ষা এটা অনুষ্ঠিত হৈছিল ঝাৰখণ্ড চৰকাৰৰ নিযুক্তি পৰীক্ষা হেমন্ত চোৰেন চৰকাৰৰ নিযুক্তি পৰীক্ষা সেই পৰীক্ষাটোৰ নাম আছিলে জেনেৰেল গ্ৰেজুৱেট লেভেল কম্বাইণ্ড কম্পিটিটিভ এক্সাম দুদিন পৰীক্ষা অনুষ্ঠিত হৈছিল ৰাতিপুৱাৰ পৰা দুপৰীয়ালৈ আৰু ঝাৰখণ্ড চৰকাৰে ইণ্টাৰনেট কৰ্তন কৰিছিলে ঝাৰখণ্ড চৰকাৰে একৈছ তাৰিখে ইণ্টাৰনেট কৰ্তন কৰিছিল বাইছ তাৰিখে ইণ্টাৰনেট কৰ্তন কৰিছিল আৰু যি নিয়ম চৰকাৰে ইণ্টাৰনেট কৰ্তন কৰাৰ পূৰ্বে এক পাব্লিক ন'টিছ জাৰি কৰিব লাগে আৰু সেই পাব্লিক ন'টিছত কি কি পৰ্যায়ত ইণ্টাৰনেট কৰ্তন কৰিব মোবাইল কৰ্তন ইণ্টাৰনেট কৰ্তন কৰিব নে ৱাইফাই কৰ্তন কৰিব নে দুইটা কৰ্তন কৰিব সেইটো জনাব লাগে আৰু ঝাৰখণ্ড চৰকাৰে পৰীক্ষাটো অনুষ্ঠিত হোৱাৰ এদিন পূৰ্বে ৰাইজক অৱগত কৰিলে পৰীক্ষাটো হোৱাৰ পৰীক্ষা চলি থকাৰ সময়ছোৱাত চৰকাৰখনে ৰাজ্য চৰকাৰখনে মোবাইল ইণ্টাৰনেট কৰ্তন কৰিব আৰু চৰকাৰৰ এই যি পদক্ষেপ সেই পদক্ষেপক প্ৰত্যাহ্বান জনাই ঝাৰখণ্ড উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশলৈ এখন পত্ৰ প্ৰেৰণ কৰিলে এজন নাগৰিকে সচেতন নাগৰিকে আৰু সেই পত্ৰখনক ঝাৰখণ্ড উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে পি আই এললৈ কনভাৰ্ট কৰিলে আৰু ছেপ্টেম্বৰৰ একৈছ তাৰিখে শুনানি আৰম্ভ হ'ল ছেপ্টেম্বৰৰ ঊনৈ একৈছ তাৰিখে শুনানি আৰম্ভ হ'ল অৰ্থাৎ যিদিনাখন প্ৰথম দিনাৰ পৰীক্ষা আছিল সেইদিনাই শুনানি অনুষ্ঠিত হ'ল খণ্ড বিচাৰপীঠত আছিল ন্যায়াধীশ আনন্দ সেন আৰু ন্যায়াধীশ অনুৰাধা ৰাৱট চৌধুৰী এই দুগৰাকীৰ খণ্ড বিচাৰপীঠত অনুষ্ঠিত হ'ল শুনানি কিন্তু মন কৰিব উচ্চ ন্যায়ালয়ে কিন্তু ষ্টে' অৰ্ডাৰ নিদিলে ঝাৰখণ্ড উচ্চ ন্যায়ালয়ৰ যি সেই নিৰ্দেশ সেই নিৰ্দেশত ষ্টে' অৰ্ডাৰ নিদিলে কিন্তু দেখা পোৱা গ'ল ঝাৰখণ্ড চৰকাৰে সেইদিনাখন মোবাইল ইণ্টাৰনেট বন্ধ কৰিম বুলি কৈ ৱাই ফাই ইণ্টাৰনেটো বন্ধ কৰি দিলে এক প্ৰকাৰ বৰ্হি বিশ্বৰ পৰা সংযোগ বিচ্ছিন্ন হ'ল ঝাৰখণ্ড ৰাজ্যখনৰ সেই পৰীক্ষা সময় পৰীক্ষা হৈ থকাৰ সময়ছোৱাত আৰু ক'ৰ্টৰ সন্মুখত কাৰণ দৰ্শালে চৰকাৰৰ প্ৰতিনিধিয়ে তেওঁলোকৰ হাতত ইণ্টেল ইনপুট আছিলে স্পাই চোৰাং চোৱাৰ ইনপুট আছিলে পেপাৰ লিক হ'ব বা আন ধৰ পৰীক্ষাৰ সময়ছোৱাত প্ৰশ্নকাকত ফাদিল হোৱাৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ অৱকাশ আছিলে তেনেকুৱা চান্সেছ আছিলে আৰু সেইকাৰণে ইণ্টাৰনেট কৰ্তন কৰা হ'ল আৰু সেই ইণ্টেল ইনপুট তেওঁলোকৰ হাতত আছিল বুলি ৰাজ্য চৰকাৰখনে অৱগত কৰিলে কিন্তু এক প্ৰকাৰ ক্ষোভিত হোৱা পৰিলক্ষিত হ'ল ঝাৰখণ্ড ঝাৰখণ্ড চৰকাৰ ক্ষোভিত হোৱা পৰিলক্ষিত হ'ল আৰু তেওঁলোকে নিৰ্দেশ দিলে অনাগত সময়ত ইণ্টাৰনেট কৰ্তন কৰিবলৈ হ'লে শুনানিৰ কালচোৱাত ইণ্টাৰনেট কৰ্তন কৰিবলৈ হ'লে কিন্তু আদালতৰ পাৰ্মিশ্যন ল'ব লাগিব অনুমতি ল'ব লাগিব পৰৱৰ্তী শুনানি নৱেম্বৰৰ চৈধ্য তাৰিখে গতিকে ঝাৰখণ্ড উচ্চ ন্যায়ালয়ে পৰীক্ষা অনুষ্ঠিত কোৱা কৰাৰ সময়ছোৱাত ঝাৰখণ্ড ৰাজ্য চৰকাৰে ইণ্টাৰনেট কৰ্তন কৰিব পাৰে নে নোৱাৰে তেওঁলোকৰ সেই অধিকাৰ আছেনে নাই ইণ্টাৰনেট কৰ্তন কৰি যে ৰাইজৰ মৌলিক অধিকাৰ খৰ্ব কৰা হৈছে ইয়াৰ ক্ষতিপূৰণ কি ধৰণে দিব পৰা যায় সেই সন্দৰ্ভত শুনানি পৰৱৰ্তী সময়ত যেতিয়া শুনানি গ্ৰহণ কৰিব বা উচ্চ ন্যায়ালয়ে যি ৰায় দিব তাক সেই সময়ত আমি গম পাম কিন্তু মূল বিষয়টো হৈছে ঝাৰখণ্ড উচ্চ ন্যায়ালয়ে স্পষ্ট কৰি দিছে যদিহে অনাগত সময়ত পৰৱৰ্তী সময়ত পৰীক্ষা পাতিবলৈ ইণ্টাৰনেট কৰ্তন কৰাৰ প্ৰয়োজনীয়তা উপলব্ধি কৰে ৰাজ্য চৰকাৰখনে তেতিয়া আদালতৰ কাষ চাপিব লাগিব আৰু আদালতৰ অনুমতি সাপেক্ষে ইণ্টাৰনেট কৰ্তন কৰিব পাৰিব সেয়া হৈছে ঝাৰখণ্ড উচ্চ ন্যায়ালয়ৰ সেই নিৰ্দেশ শুনানিকালৰ সম মাজতে সেই নিৰ্দেশ প্ৰদান কৰিলে উচ্চ ন্যায়ালয়ে এতিয়া প্ৰাসংগিক প্ৰশ্নটো সেই নিৰ্দেশ অসমত প্ৰযোজ্য হ'বনে স্বাভাৱিকতে উচ্চ ন্যায়ালয়ক যদি কোনোবাই দৃষ্টি গোচৰ কৰে অসমত এনেধৰণৰ ইণ্টাৰনেট কৰ্তন কৰা হৈছে তেতিয়া সেই পেটিশ্যনাৰগৰাকীয়ে ঝাৰখণ্ড উচ্চ ন্যায়ালয়ৰ সেই নিৰ্দেশৰ উদ্ধৃতি দিব ৰেফাৰেন্স দিব পাৰিব প্ৰসংগ উখাপন কৰিব পাৰিব আৰু অসমত গুৱাহাটী উচ্চ ন্যায়ালয়ে ইণ্টাৰনেট কৰ্তন সন্দৰ্ভত কি যদিহে এইটো এইটো এটা হাইপথেটিকেল চিটুৱেশ্যন যদিহে তেওঁলোকৰ সন্মুখত বিষয়টো আহে কি ৰায় প্ৰদান কৰিব সেয়া লক্ষণীয় হ'ব এতিয়া আহোঁ ইণ্টাৰনেট কৰ্তন কৰাৰ যি এক অধিকাৰ সেই অধিকাৰ বা যি এক পদক্ষেপ সেই পদক্ষেপটোক কি নিয়মৰ অধীনত ৰাজ্য চৰকাৰ এখনে গ্ৰহণ কৰে শুনি আচৰিত পাব ইণ্টাৰনেট হৈছে আজিৰ যুগৰ এক বস্তু আজিৰ যুগৰ এক বিজ্ঞান আজিৰ যুগৰ একবংগী বিংশ শতিকাৰ বিজ্ঞান হৈছে ইণ্টাৰনেট আৰু ইণ্টাৰনেট কৰ্তন কৰিবলৈ যিখন আইন ব্যৱহাৰ কৰা হয় সেই আইনখন ওঠৰশ পঁচাশী চনত গৃহীত কৰা এখন আইন ইণ্ডিয়ান টেলিগ্ৰাফ টেক্ট এইটিন এইট্টি ফাইভ ইণ্ডিয়ান টেলিগ্ৰাফ টেক্ট এইট্টিন এইট্টি ফাইভৰ দফা পাঁচ আৰু দফা সাতৰ অধীনত ৰাজ্য চৰকাৰসমূহে প্ৰয়োজন সাপেক্ষে ইণ্টাৰনেট কৰ্তন কৰে অসমত বাৰু আমি দেখা পালোঁ অসমৰ বেলিকা পৰীক্ষাৰ প্ৰশ্নকাকত যাতে ফাদিল নহয় হোৱাটছআপৰ যোগেদি বা ইণ্টাৰনেটৰ মাধ্যমেৰে তাক সেই উদ্দেশ্য আগত ৰাখি পৰীক্ষাৰ সময়ছোৱাত যোৱা দেওবাৰে পৰীক্ষাৰ সময়ছোৱাত আগৰটো দেওবাৰে পৰীক্ষাৰ সময়ছোৱাত ইণ্টাৰনেট কৰ্তন কৰা হৈছিলে কিন্তু মন কৰিব মণি মই যেতিয়া দুহেজাৰ ঊনৈছ চনত জম্মু কাশ্মীৰৰ পৰা তিনিশ সত্তৰ অনুচ্ছেদ প্ৰত্যাহাৰ কৰা হৈছিল তাৰপিছত পাঁচশ বাৱন্ন দিন মোবাইল ইণ্টাৰনেট বন্ধ আছিলে চুবুৰীয়া মণিপুৰত মোবাইল ইণ্টাৰনেট বহুদিন বিভিন্ন বন্ধ আছিলে মণিপুৰত যি সংঘাতৰ সূত্ৰপাত হৈছিল তাৰপিছত বহুদিন ইণ্টাৰনেট বন্ধ আছিলে ইণ্টাৰনেট বন্ধ কৰাৰ নিয়মটো হৈছে ইণ্ডিয়ান টেলিগ্ৰাফ এক্ট এইটিন এইটি ফাইভৰ ছেকশ্যন পাঁচ আৰু ছেকশ্যন সাতত যি নিয়ম উল্লেখ আছে সেই নিয়মৰ অধীনত ইণ্টাৰনেট বন্ধ কৰা হয় ইণ্ডিয়ান টেলিগ্ৰাফ এক্টৰ ওঠৰশ পঁচাশী ওঠৰশ ইণ্ডিয়ান টেলিগ্ৰাফ এক্ট নাইণ্টিন এইট্টি ফাইভৰ ছেকচন ফাইভত ফাইভৰ যোগেদি টেম্পৰৰী ছাছপেনচন অফ টেলিকম ছাৰ্ভিচেছ পাব্লিক ইমাৰজেঞ্চি এণ্ড পাব্লিক চেফটি ৰুলচ নিৰ্ধাৰিত কৰা হৈছে পুনৰ কৈছোঁ ইণ্ডিয়ান টেলিগ্ৰাফ এক্টৰ ইণ্ডিয়ান টেলিগ্ৰাফ ইণ্ডিয়ান টেলিগ্ৰাফ এক্ট এইটিন এইট্টি ফাইভৰ ছেকশ্যন ফাইভৰ অধীনত টেম্প'ৰৰী ছাছপেনশ্যন অফ টেলিকম ছাৰ্ভিচেছ ৰুলচ নিৰ্ধাৰিত কৰা হৈছে আমি ইণ্টাৰনেট ছাছপেনশ্যন ৰুল বুলিও ক'ব পাৰোঁ ইণ্টাৰনেট ছাছপেনচন ৰোল টু থাউজেণ্ড চেভেণ্টিন বুলিও ক'ব পাৰোঁ এইটো ইণ্টাৰনেট ছাছপেনশ্যন ৰুল টু থাউজেণ্ড চেভেণ্টিৰ অধীনত ছেভেণ্টিনৰ অধীনত ৰাজ্য চৰকাৰসমূহে ইণ্টাৰনেট কৰ্তন কৰাৰ ক্ষমতা লাভ কৰে মোবাইল ইণ্টাৰনেটেই হওক সেয়া ৱাই ফাই হওক বা অন্য ধৰণৰ কমিউনিকেশ্যনৰ প্ৰণালীয়ে হওক এই নিয়মৰ যোগেদি ৰাজ্য চৰকাৰসমূহে সেই ক্ষমতা লাভ কৰে আৰু প্ৰয়োজনীয়তা তেওঁলোকে উপলব্ধি কৰিলে ইণ্টাৰনেট কৰ্তন কৰে আৰু আৰু ইণ্টাৰনেট কৰ্তন কৰা হয় কিন্তু এই নিয়মৰ অধীনত উচ্চতম ন্যায়ালয়ত এক যেতিয়া উচ্চতম ন্যায়ালয়ত এই নিয়মৰ সন্দৰ্ভত এই নিয়মক প্ৰত্যাহ্বান জনাই গোচৰ ৰুজু কৰা হৈছিল অনুৰাধা ভাৰ্চ ভাছিন ভাৰ্চেছ ইউনিয়ন অৱ ইণ্ডিয়া শীৰ্ষক এক গোচৰত উচ্চতম ন্যায়ালয়ে স্পষ্ট কৰি দিছে ইণ্টাৰনেটৰ কৰ্তন কিন্তু পোন্ধৰ দিনৰ অধিক সময়ৰ কাৰণে কোনো এক স্থানত ইণ্টাৰনেট কৰ্তন কৰিব নোৱাৰিব ইণ্টাৰনেট কৰ্তন কৰা এটা চাইকেল হৈছে ফিফটিন ডেইজ ফিফটিন ডেইজৰ পিছত পুনৰ পোন্ধৰ দিন তাৰপিছত পুনৰ ৰেষ্টৰ কৰিব লাগিব ইণ্টাৰনেট তাৰপিছত পুনৰ যদি প্ৰয়োজনীয়তা উপলব্ধি কৰে ৰাজ্য চৰকাৰে পুনৰ কৰ্তন কৰিব পাৰিব কিন্তু তাৰ সমান্তৰালকৈ আমি আন এটা প্ৰাসংগিক প্ৰশ্ন উত্থাপন কৰিছিলোঁ যিহেতু ইণ্টাৰনেট কৰ্তন কৰিলে বহু টকাৰ লোকচান হয় বিগত দুহেজাৰ পাঁচ দুহেজাৰ যোৱা পাঁচ বছৰত ভাৰতবৰ্ষত যিমান ইণ্টাৰনেট কৰ্তন হ'ল সেই ইণ্টাৰনেট কৰ্তনৰ যোগেদি প্ৰায় পাঁচ বিলিয়ন ডলাৰ ভাৰতবৰ্ষই লোকচানৰ সন্মুখীন হ'বলগীয়া হ'ল গতিকে ইণ্টাৰনেট কৰ্তন নকৰি বিষয়বোৰ কেনেকৈ আগবঢ়াই লৈ যাব পাৰি সেই বিষয়ত সেই সন্দৰ্ভত পদক্ষেপ গ্ৰহণ কৰাৰ পোষকতা সকলোৱে কৰে আৰু কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰৰ সেই সন্দৰ্ভত বিচাৰ বিবেচনা কৰি পদক্ষেপ গ্ৰহণ কৰিব লাগে যি কি নহওক আন এটা প্ৰশ্ন যিটো প্ৰশ্ন আমি আৰম্ভণিতে উল্লেখ কৰিছিলোঁ সেই প্ৰশ্নটো হৈছে ইণ্টাৰনেট কৰ্তন কৰাটো আমাৰ মৌলিক অধিকাৰ খৰ্ব কৰা হয়নে ৰাইট টু ইণ্টাৰনেট আমাৰ মৌলিক অধিকাৰ হয়নে মন কৰিব ৰাইট ইউনিভাৰ ৰাষ্ট্ৰসংঘৰ ইউনিভাৰ্চেল ডিক্লেৰেশ্যন অফ ইউ ইউনিভাৰ্চেল ডিক্লে ডিক্লেৰেশ্যন অফ হিউমেন ৰাইটছৰ অনুচ্ছেদ ঊনৈছত কিন্তু কোৱা হৈছে ইণ্টাৰনেট হৈছে আমাৰ এক অধিকাৰ আমি যেনেকৈ পানী আমি পানী বায়ু বা অন্যান্য যিবোৰ সামগ্ৰী আমি লাভ কৰাটো আমাৰ এক অধিকাৰ মৌলিক মানৱীয় অধিকাৰ অনুৰূপ ধৰণে ৰাষ্ট্ৰসংঘৰ মতে ইণ্টাৰনেটটো আমাৰ এক মৌলিক মানৱীয় অধিকাৰ আৰ্মিও যদি ইণ্টাৰনেটৰ পৰা বঞ্চিত হৈছোঁ ৰাষ্ট্ৰসংঘৰ মতে আমি মানৱীয় হিউমেন ৰাইটছৰ পৰা মানৱীয় অধিকাৰৰ পৰা বঞ্চিত হৈছোঁ সেয়া হৈছে আন্তঃৰাষ্ট্ৰীয় এক প্ৰেক্ষাপটৰ বিষয় ৰাষ্ট্ৰসংঘই ইণ্টাৰনেটক ইণ্টাৰনেটৰ ব্যৱহাৰক কেনেদৰে চাই সেই সন্দৰ্ভত সেই এক আমাৰ বিশ্লেষণ কিন্তু ভাৰতবৰ্ষৰ প্ৰসংগটো লৈ আহোঁ ভাৰতবৰ্ষত ইণ্টাৰনেটৰ ব্যৱহাৰ আমি যি ইণ্টাৰনেটৰ ব্যৱহাৰ কৰোঁ ভাৰতবৰ্ষত সেয়া মৌলিক অধিকাৰত অন্তৰ্ভুক্ত হয়নে প্ৰিয়দৰ্শক উচ্চতম ন্যায়ালয়ে স্পষ্ট কৰি চৈছে অনুচ্ছেদ ঊনৈছ নাইনটিন ওৱান এৰ অধীনত ইণ্টাৰনেটৰ ব্যৱহাৰ এক মৌলিক অধিকাৰ নাইণ্টিন ওৱান এ হৈছে ৰাইট টু ফ্ৰীডম অফ এক্সপ্ৰেচন আৰু ইণ্টাৰনেটৰ ব্যৱহাৰকো ৰাইট টু ইণ্টাৰনেটকো নাইণ্টিন ওৱান এত অন্তৰ্ভুক্ত কৰা হৈছে আৰু যিহেতু নাইণ্টিন ওৱান এৰ এৰ যি এই যি অধিকাৰ আমাক প্ৰদান কৰে সেই অধিকাৰত কিছু ৰেষ্ট্ৰিকশ্যন দিয়াৰো ব্যৱস্থা আমাৰ সংবিধানত আছে নাইণ্টিন টুৰ যোগেদি সেই ৰেষ্ট্ৰিকশ্যনবোৰ ইম্প'জ কৰিব পৰা যায় গতিকে যিধৰণে ৰাইট টু ইণ্টাৰনেট আমাৰ অধিকাৰ সেইধৰণেই চৰকাৰে প্ৰয়োজন সাপেক্ষে ইণ্টাৰনেট কৰ্তন কৰাটো তেওঁলোকৰ এক দায়িত্ব প্ৰয়োজন সাপেক্ষে যদিহে প্ৰশ্নকাকত ফাদিল হোৱাৰ আশংকা থাকে তেতিয়া ইণ্টাৰনেটৰ যোগেদি প্ৰশ্নকাকত ফাদিল হোৱাৰ আশংকা থাকে পৰীক্ষা অনুষ্ঠিত কৰাৰ সময়ছোৱাত ৰাজ্য চৰকাৰ এখনে ইণ্টাৰনেট কৰ্তন কৰিব পাৰে প্ৰথম কথা কাৰণ নাইনটিন ওৱান এ আমাক যদি অধিকাৰ দিছে স্বতন্ত্ৰতাৰ অভিব্যক্তিৰ স্বতন্ত্ৰতাৰ কিন্তু এই অধিকাৰত ৰেষ্ট্ৰিকশ্যনো প্ৰদান ৰেষ্ট্ৰিকশ্যন ইম্প'জ কৰাৰ ৰেষ্ট্ৰিকশ্যন লগোৱাৰ অধিকাৰ ৰাজ্য চৰকাৰসমূহৰ আছে নাইণ্টিন টুৰ যোগেদি গতিকে আমি গম পালোঁ ৰাইট টু ইণ্টাৰনেট মৌলিক অধিকাৰ যদিহে কোনো চৰকাৰে কোনো ধৰণৰ ৰেষ্ট্ৰিকশ্যন নলগোৱাকৈ কেনেবাকৈ যদি আমাৰ আমি বঞ্চিত হৈছোঁ ইণ্টাৰনেটৰ ব্যৱহাৰৰ পৰা আমি মৌলিক অধিপাৰ অধিকাৰৰ পৰা বঞ্চিত হৈছোঁ মৌলিক অধিকাৰৰ পৰা বঞ্চিত হোৱাটো বা কোনোবাই আমাক বঞ্চিত কৰাটো এক অপৰাধ যিটো জুডিচিয়েলি এডমিচিবুল সেই অপৰাধটো বিৰুদ্ধে সেই অপৰাধৰ সেই অপৰাধ কৰাজনৰ বিৰুদ্ধে আমি গোচৰ তৰিব পাৰোঁ তেওঁক আদালতলৈ লৈ যাব পাৰোঁ এতিয়া ইণ্টাৰনেট কৰ্তনৰ গোটেই প্ৰসংগটোলৈ আহোঁ ইণ্টাৰনেট কৰ্তনৰ যিসমূহ নিয়ম আছে ইতিমধ্যে মই ক'লোৱেই যধে মধে ইণ্টাৰনেট কিন্তু কৰ্তন কৰিব নোৱাৰিব ফেডাৰেল গভৰ্ণমেণ্টে ৰাজ্য চৰকাৰখনে বা কেন্দ্ৰীয় চৰকাৰে যেতিয়া প্ৰয়োজনীয়তা অনুভৱ কৰিব বা ইণ্টাৰনেট যদি বাহাল থাকে তেতিয়া যদি সংঘাতৰ সূ সূত্ৰপাত হোৱা কোনো জেগাত সংঘাত বৃদ্ধি হয় বা প্ৰশ্নকাকত ফাদিল হোৱাৰ আশংকা থাকে তেনে ক্ষেত্ৰত ইণ্টাৰনেট কৰ্তন কৰিব পাৰিব কিন্তু যি নিয়ম আছে ছাছপেনশ্যন অফ ইণ্টাৰনেট ৰুল টু থাউজেণ্ড ছেভেণ্টিন সেই ৰুলৰ অধীনত পোন্ধৰ দিনৰ অধিক সময় কিন্তু ইণ্টাৰনেট কৰ্তন কৰি ৰাখিব নোৱাৰিব তাৰপিছত কিন্তু পোন্ধৰ দিন সেই হোৱাৰ পিছত ইণ্টাৰনেটৰ যি কানেকশ্যন সেই কানেকশ্যন ৰেষ্ট'ৰ কৰিব পাৰিব গতিকে এইবোৰ নিয়মৰ যোগেদি পুনৰ যিসকল সংযুক্ত হৈছে এই মুহূৰ্তত যিসকল সংযুক্ত হৈছে থুলমূলকৈ ক'ব বিচাৰিছোঁ যদিহে ৰাজ্য চৰকাৰখনে প্ৰয়োজনীয়তা অনুভৱ কৰে অহা দেওবাৰৰ নিযুক্তি পৰীক্ষাত ইণ্টাৰনেট কৰ্তনৰ তেওঁলোকে ইণ্টাৰনেট কৰ্তন কৰিব পাৰিব ইণ্ডিয়ান টেলিগ্ৰাফ্ট এক্ট এইটিন এইটি ফাইভৰ ছেকশ্যন ফাইভৰ অধীনত তেওঁলোকে ইণ্টাৰনেট কৰ্তন কৰিব পাৰিব কিন্তু ইণ্টাৰনেট ৰাইট টু ইণ্টাৰনেট হৈছে এক প্ৰকাৰ মৌলিক অধিকাৰ উচ্চতম ন্যায়ালয়ে এক বিশেষ ৰায় যোগেদি ভাৰত সংবিধানৰ অনুচ্ছেদ নাইনটিন ওৱান এইট ইণ্টাৰনেটৰ অধিকাৰ সন্নিৱিষ্ট কৰি থৈছে কোনোবাই যদি কোনো কাৰণ নোহোৱাকৈ আমাক ইণ্টাৰনেট ব্যৱহাৰৰ পৰা বঞ্চিত কৰে তেতিয়া সেই ব্যক্তিজনে আমাক আমাৰ মৌলিক অধিকাৰৰ পৰা বঞ্চিত কৰিছে গতিকে তাৰ তৃতীয় তৃতীয়টো প্ৰাসংগিক কথাটো হৈছে ঝাৰখণ্ড উচ্চ ন্যায়ালয়ে পৰীক্ষা পতাৰ সময়ত ইণ্টাৰনেট কৰ্তনৰ যি যি পদক্ষেপ ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছিল সেই পদক্ষেপক সমালোচনা কৰিছে ৰাজ্য চৰকাৰে এতিয়া নিজাববীয়াকৈ ঝাৰখণ্ড চৰকাৰে এতিয়া নিজাববীয়াকৈ পৰীক্ষা অনুষ্ঠিত কৰা সময়ছোৱাত ইণ্টাৰনেট কৰ্তন কৰিব নোৱাৰিব তেওঁলোকে ক'ৰ্টৰ অনুমতি ল'ব লাগিব এতিয়া প্ৰাসংগিক প্ৰশ্নটো ঝাৰখণ্ড উচ্চ ন্যায়ালয়ৰ এই নিৰ্দেশ অসমত প্ৰযোজ্য হ'বনে অসমত প্ৰযোজ্য নহ'ব কাৰণ সেই যি নিৰ্দেশ সেই নিৰ্দেশ ঝাৰখণ্ড চৰকাৰৰ কাৰণে আছিলে বিভিন্ন উচ্চ ন্যায়ালয়ৰ নিৰ্দেশসমূহ সমগ্ৰ সৰ্বভাৰতীয় পৰ্যায়ত প্ৰযোজ্য হোৱাৰ উদাহৰণ আছে কিন্তু এই বিশেষ গোচৰটোত ঝাৰখণ্ডৰ বিশেষ গোচৰটোত এই যি নিৰ্দেশ সেই নিৰ্দেশ কেৱল ঝাৰখণ্ডৰ কাৰণেহে আছিলে কিন্তু কোনোবাই যদি অসমত উচ্চতম ন্যায়ালয়ৰ সন্মুখীন উচ্চতম ন্যায়ালয়ত পিটিশ্যন দাখিল কৰে আবেদন দাখিল কৰে চৰকাৰে পৰীক্ষাৰ সময়ত ইণ্টাৰনেট কৰ্তন কৰাৰ নিৰ্দেশৰ প্ৰত্যাহ্বান জনাই তেওঁ তেতিয়া ঝাৰখণ্ডৰ প্ৰসংগটো উত্থাপন কৰিব স্বাভাৱিকতে পাৰিব পেটিশ্যনাৰজনে বা পেটিশ্যনৰ অধিবক্তাজনে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মজিয়াত কিন্তু গুৱাহাটী উচ্চ ন্যায়ালয়ত এই বিষয়টো যিহেতু এইটো এটা হাইপথেটিকেল চিটুৱেশ্যন গুৱাহাটী উচ্চ ন্যায়ালয়ত মই জনা যেতিয়ালৈকে এই বিষয়টো কোনো উত্থাপন কৰা নাই যদিহে উত্থাপন কৰে তাৰপিছত গুৱাহাটী উচ্চ ন্যায়ালয়ে কি সিদ্ধান্ত গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব কিন্তু সামগ্ৰিকভাৱে সচেতন মহলৰ চেঞ্চটো হৈছে ইণ্টাৰনেট কৰ্তন নকৰাকৈ পৰীক্ষা অনুষ্ঠিত কৰাটো চৰকাৰৰ দায়িত্ব চৰকাৰৰ দায়িত্ব কাৰণ কাৰণ এটা পৰীক্ষা অনুষ্ঠিত কৰিবলৈ গৈ যদি আমি কোটি কোটি মানুহৰ মৌলিক অধিকাৰ খৰ্ব কৰোঁ সেয়া গ্ৰহণযোগ্য হ'ব নালাগে কাৰণ ভাৰতবৰ্ষত বিভিন্ন স্থানত বিভিন্ন পৰীক্ষা অনুষ্ঠিত হৈ থাকে কিছুমান ৰাজ্য চৰকাৰৰ পৰীক্ষা কিছুমান কেন্দ্ৰীয় চৰকাৰৰ পৰীক্ষা কেন্দ্ৰীয় চৰকাৰৰ পৰীক্ষা উদাহৰণস্বৰূপে ইউ পি এছ চি বান আন পৰীক্ষাসমূহ সেই পৰীক্ষাসমূহ অনুষ্ঠিত কৰোঁ কৰোঁতে কিন্তু ইণ্টাৰনেট কৰ্তন কৰা নহয় পৰীক্ষাতটো এনেধৰণে পৰীক্ষা অনুষ্ঠিত কৰাৰ প্ৰণালীটো এনেধৰণে ডিজাইন কৰা হয় যাতে প্ৰশ্ন কাকতসমূহ বাদিল হোৱাৰ অৱকাশ নাথাকে কিন্তু অসমত আশংকা কৰিছে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰশ্নকাকত ফাদিল হ'ব পাৰে আৰু সেইকাৰণে তেওঁ ইণ্টাৰনেট কৰ্তন কৰিছিল জহা দেওবাৰে পৰীক্ষাটোত ইণ্টাৰনেট তেওঁ কৰ্তন কৰে নে নকৰে সেয়া লক্ষণীয় হ'ব প্ৰিয়দৰ্শকে এই বিশ্লেষণ কেনে পালে আমাক জনাব তাৰ সমান্তৰালকৈ পৰীক্ষা অনুষ্ঠিত কৰাৰ সময়ছোৱাত ইণ্টাৰনেট কৰ্তন কৰিব লাগে নে নালাগে আপোনালোকৰ মন্তব্য কি প্ৰতিক্ৰিয়া কি যদিহে পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ আশংকা থাকে তেতিয়া ইণ্টাৰনেট কৰ্তনত অসুবিধা কি আমি বা আমাৰ নাগৰিক এঘণ্টা বিনা ইণ্টাৰনেটত আমি থাকিলোঁ কিন্তু সেই এক ঘণ্টা সময় যদিহে আমি পৰীক্ষাটো ফেয়াৰলি অনুষ্ঠিত কৰিব পাৰিলোঁ তেতিয়া যিসকল পৰীক্ষাত অৱতীৰ্ণ হৈছে তেওঁলোক লাভাম্বিত হ'ব বা তেওঁলোক তেওঁলোকৰ প্ৰতি ন্যায় কৰা হ'ব ই এক যুক্তি আন এক যুক্তি হৈছে ইণ্টাৰনেট কৰ্তন তিনি চাৰি ঘণ্টা কৰাৰ কাৰণে ৰাজ্যখনত বহু লাখ কোটি টকাৰ লোকচানো হয় এই এক যুক্তি গতিকে আপুনি কিভাৱে ইণ্টাৰনেট কৰ্তন কৰিব লাগে নে নালাগে আমাক জনাওক আমাৰ ইউটিউব চেনেলৰ ফেচবুক পেজৰ যোগেদি আপোনালোকে আপোনালোকৰ এই বাৰ্তা স্বাভাৱিকতে দৃষ্টিগোচৰ হ'ব বা গম পাব কৰ্তৃপক্ষই গতিকে আমাৰ সৈতে সংযুক্ত হওক আমাৰ ইউটিউব চেনেলৰ ফেচবুক পেজত গতিকে মই আপোনাৰ মন্তব্য আগবঢ়াওক প্ৰতিক্ৰিয়া দিয়ক সমান্তৰালকৈ জনাওক আমাৰ এই বিশ্লেষণ কেনে পালে অনাগত সময়ত দেশ বিশ্ব ৰাজ্যৰ সকলোবা বাতৰিৰ কাৰণে চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট ধন্যবাদ